আজি ট্রাই করে চালো ভেজিটেবল ব্লক পেইন্টিং। ভেজিটেবলত মই লৈছো পটেটো, মানে আলু। আলুর সহায়ত কি ধরনের আমি সহজতে ব্লক বনায় পেলাই ফেব্রিক করব পাৰো তাকে আজি আপনার শেয়ার করছো। মোর কিন্তু করে বিরাট বেশি ইন্টারেস্টিং লাগিলে, আহক আপনার শেয়ার করো। মই লৈছো এটা আলু দেখাটো পাইছেই, আর লগতে মই লৈছো চারিডালমান ব্রাশ। ইমানখিনি ব্রাশ নহলেও কোনো কথা নাই, আগলে চাই থাকিলে গম পাব। মই তথাপিতো মই যিকেইডাল আছে মোৰ ওচৰত সেইকেইডাল ব্যবহাৰ কৰিব কাৰণে মই লৈছো। আৰু লগতে মই লৈছো ফেব্রিক কালার। ফেব্রিক কালারত মই লৈছো একৰেলিক কালার। মই ফেব্রিক কালার দুটা ফেব্রিক কালার পাই, এটা ফেব্রিক কালার আৰু এটা একৰেলিক ফেব্রিকা কালার। মই বেছিকে একৰেলিক কালারটে ইউজ করো। তাতে মই হোয়াইট লৈছো, অলিভ গ্রিন লৈছো, তারপরে পার্ল পিঙ্ক কালারটো লৈছো, পার্ল এফেক্ট যেটা থাকে শাইনিং এটা সেইটো লৈছো, আর লগতে স্পার্কলিং পার্ল কালার গোল্ডেনত। এইখিনি বস্তু মই লৈছো। এটা ব্লকটো বনাবৰ কাৰণে প্ৰথমতে মই আলু এটা লৈছো, লৈ পেলাই মাজতে এফাল কৰি দিছো আৰু ওপৰ পানীখিনি অকণমান মুহাৰি লৈছো। মুহাৰি লোৱাৰ পিছত তাতে এটা পাতৰ শেপত মই আঁকিবলৈ চেষ্টা কৰিছো। এটা অঁকাটো ভালকৈ ধৰিব নোৱাৰি যিহেতুকে আলুৰ ওপৰত কালাৰটো পেঞ্চিল বা পেনেৰে ধৰিব নোৱাৰি, আৰু সেই হিচাপত মই চাইডকণ কাটি পেলাই এটা পাতৰ আকৃতিত আলুৰ শ্বেপটো মই বনাই লৈছো। এইটো চাওক এটা ব্লক বনিলে। আৰু এটা ফুলৰ ব্লকো মই বনাইছো। ফুলৰ ব্লকটো মই বনাইছো এই ধৰণে, এডাল পেনেৰি মই ফুল এটাৰ শ্বেপত মই আলুকণ আঁকি লৈছো, আলুকণৰ ওপৰত আঁকি লৈছো। কিন্তু ভালকৈ ধৰিব পাৰিছেনে নাই মই নাজানো, ইয়াতে আচলতে আখৰটো ধৰিব পৰা নাই, মানে নধৰে আচলতে, তাত ময়শ্চাৰটো থাকে যে সেইটো কাৰণে। তথাপিতো বুজি পাইছে চাগে। আৰু কাটিছো মই যিকেইটা ফুলৰ পাহি, পাহিটোৰ মাজে মাজে মই ট্ৰাইংগেলৰ শ্বেপত মানে ত্ৰিভুজ আকাৰত মই এই ধৰণে কাটি কাটি এৰুৱাই লৈছো। এই দুইটা পাহিৰ মাজে মাজে ধৰাটো পৰিছে, মানে ধৰিব পাৰিছে চাগে। বৰ বিশেষ মানে কেনেকৈ কাটিছো কি শ্বেপত বেছি বুজাবলৈ অকণমান দিগদাৰি হয়, তথাপিতো আপোনালোকে মোক খুব সম্ভৱ ভিডিঅ'টো চাই বুজি পাইছে। এই ধৰণে মই পাহিকেইটা উলিয়াই ল'লোঁ। আৰু এতিয়া পাহিকেইটা আগডোখৰ গোল গোল শ্বেপত কাটিবলৈ হ'লে এই ধৰণে মই সমানকে ৰাউণ্ড শ্বেপত আলুটো কাটি লৈ পেলাই ব্লকটো মানে এটা ব্লক হিচাপত মই ৰেডি কৰি লৈছো। খালি অকণমান সাৱধান হ'ব, কেনেবাকৈ কটাৰী হাত চাত কাটিবলৈ হ'লে বৰ দিগদাৰ হ'ব, অলপ সাৱধানে কাটিব লাগে। আৰু এয়া মই এটা ব্লক উলিয়াই ল'লোঁ। আৰু যিখিনি ওপৰত ময়শ্চাৰ থাকে, পানী থাকে, সেইখিনি ভালকৈ এখন মানে পেপাৰেৰে টুকি লৈছো, মই টাৱেলেদিও পিছত মুচি লৈছো যাতে পানী পানী ভাৱটো নাথাকক। এতিয়া মই এটা প্লেইন পিলো কভাৰ লৈছো, এইটো কালাৰটো হৈছে একদম বেবি পিংক। মই প্ৰথমতে কৰাৰ আগতে এবাৰ ইস্ত্ৰি কৰি লৈছো। কটন কাপোৰত আপোনালোকে কৰিলে এবাৰ ধুই ল'ব পাৰিলে বেছি ভাল, আচলতে তাত যিটো মাৰ থাকে সেই মাৰটো গুচি গ'লে বেছি ভাল। তাৰপিছত মানে মাৰটো ধুই পেলাই আঁতৰাই লোৱাৰ পিছত ইস্ত্ৰি কৰি পেলাই ফেব্ৰিক কৰিলে বেছি ভাল। আজি পিছে মই এইবোৰ ধোৱা হোৱা নাই, মই ডাইৰেক্ট ইস্ত্ৰিহে কৰি লৈছো। ইস্ত্ৰি কৰাৰ পিছত মই যিফালেদি গাৰুটো আমি সোমোৱাওঁ, সেই গাৰুটোৰ ফালেদি সোমোৱাৰ ফালেদি মই এখন কাৰ্ডবৰ্ড ভৰাই লৈছো, নহ'লে ইটো চাইডে লাগি যাব পাৰে। আপোনালোকে ফ্ৰেমতো ভৰাই ল'ব পাৰে বা ডাট কাগজ ল'ব পাৰে, কিন্তু নিউজ পেপাৰ প্ৰায়ে নল'লেই ভাল। আগতে মই ফেব্ৰিক কৰোঁতে নিউজ পেপাৰ লওঁ, কিন্তু নিউজ পেপাৰখন যেতিয়া এৰাই দিওঁ পিছফালে লাগি লাগি যায়, সেইকাৰণে মই নিউজ পেপাৰ আজিকালি ব্যৱহাৰ নকৰোঁৱেই, পৰাপক্ষত নকৰাই ভাল। ফ্ৰেমত লৈ ল'ব পাৰে, আদাৰৱাইজ ডাট কাগজ এখন পাৰি ল'ব পাৰে। মই এখন হাৰ্ডবৰ্ড তলত পাৰি লৈছোঁ। এতিয়া দেখিছেনে ফুলৰ ব্লকটোত কেনেকৈ মই পিংক মেটেলিক কালাৰটো এডাল ব্ৰাছৰ সহায়ত এই ধৰণে ভালকৈ কালাৰিং কৰি দিছোঁ। কালাৰটো অকণমান ডাটকেই লগাই লৈছোঁ। মই পিলো কভাৰটো কিনিছোঁ দোকানৰ পৰা। আপোনালোকে দোকানত য'ত বেডশ্বীট পায় তেনেকুৱা দোকানত ধুনীয়াকৈ পাই যাব পিলো কভাৰটো। আৰু চাওক মই এয়া প্ৰেছ কৰি দিছোঁ আৰু ধুনীয়াকৈ এপাহ ফুল আমাৰ হৈ গৈছে। বেয়া লগা নাই দেখিবলৈ ফুলপাহ, আগলৈ চাই গৈ থাকোঁচোন কেনেকুৱা হয়। আৰু এই ধৰণে আকৌ প্ৰেছ কৰি দিছোঁ। এতিয়া থাৰ্ড ফুলপাহ দিয়াৰ আগত মই আৰু অলপ কালাৰ লগাই ল'ব লাগিছিলে, কিন্তু কালাৰ লগাই নল'লোঁ, সেইটো কাৰণে অকণমান এপাহ থাকি গ'ল, মানে চিনটো নবহিলে। যদি এনেকুৱা হয় তেতিয়া আপোনালোকে ব্ৰাছডালেদি অকণমান মিলাই দিব, যদি ব্ৰাছডালেদি নকৰে তেতিয়া আকৌ এই ধৰণে কালাৰ লগাই খালি শ্বেপে শ্বেপে আকৌ দিব লাগিব ব্লকটো, তেতিয়াহে আকৌ ফুলপাহ সমান হ'ব, নহ'লে ব্ৰাছেদিয়ে মিলাই দিব। মই পিলো কভাৰটো কৈছোঁ আপোনালোকক দোকানৰ পৰা লৈছোঁ। দোকানত মই এইটো 90 টকাকৈ কৈছিলে এটা পিলো, মই যেনে তেনে দৰদাম কৰি 70 টকাকৈ আনিছোঁ। নাজানো বেছিয়ে দিছোঁ নে কম দিছোঁ, কিন্তু 70 টকা পাৰ পিচ লৈছে। অনলাইনো এনেকুৱা প্লেইন পিলো কভাৰ কিনিবলৈ পায়, আপোনালোকে চাব পাৰে দামবিলাক কেনেকৈ কি লয়, কিন্তু দোকানৰ পৰা অলপ কমত পায় যেন নিচিনা মোৰ অনুভৱ হ'ল অনলাইনতকৈ। এনেকুৱা ধৰণৰ প্লেইন বেডশ্বীট পায়, প্লেইন পিলো কভাৰ পায়, এনেকুৱা ধৰণৰ চেম বেডশ্বীটো আছিলে, মই পিছে এতিয়া কিনি নানিলোঁ।
কিন্তু পিলক ৰবৰকেইটা হোৱাৰ পিছত মোৰ আন মানে অনুমান হৈছে যে মানে ইয়াৰ লগত যদি একেই জুৰীয়া একদম বেডশ্বীট এখন কৰি দিওঁ তেতিয়া আৰু ভাল লাগিব দেখিবলৈ। ইয়াত দেখিছেনে মই ফুলকেইপাহ কৰি ললোঁ কেনেকৈ তিনিপাহ তিনিপাহকৈ। তাৰপিছত যিটো পাটৰ শ্বেপৰ ব্লক আছিলে সেই ব্লকটো লৈছোঁ, সেই ব্লকটোত মই গ্ৰীণ কালাৰ যিটো অলিভ গ্ৰীণ কালাৰ লৈছোঁ সেই গ্ৰীণ কালাৰটো কৰি লৈছোঁ আৰু এই ধৰণে প্ৰেছ কৰি দিছোঁ। প্ৰেছটো অকণমান জোৰ দি দি প্ৰেছ কৰিব তেতিয়া ধুনীয়াকৈ কালাৰটো বহিব। কৰিবলৈ বিৰাট ইণ্টাৰেষ্টিং হয়, মই কিন্তু কৰি ভাল লাগিলে কৰিবলৈ। মানে ধৰক অঁকাৰ ঝামেলা মানে অঁকা তাৰপিছত ব্ৰাছ দি পেইণ্ট কৰা সেইটো কৰিবলৈ হোৱা নাই, ডাইৰেক্ট কালাৰ কৰিছোঁ আৰু চাপটো বহাই দিছোঁ, চব সমান সমান হয়। এনেকুৱা কৰিলে গোটেই ফুলকেইপাহ সমান হৈছে, মানে আঁকিবলগীয়া ঝামেলাটো নাই। মই ফেব্ৰিক কৰিলে যে প্ৰথমতে আঁকি ল'ব লাগে সেইটো বৰ টান পাওঁ, কিন্তু কিছুমানত আঁকি ল'ব লাগে, নাআঁকিলে নহয়। কিন্তু এইটো মোৰ পুতুক পুতুককৈ হোৱা যেন লাগিছে, একদম পটককৈ হৈ যায়। খালি সেই আলুটো কাটোতেই অকণমান ক্ৰিটিক্সটো আছে, বাকী কৰিবলৈ একদম সহজ। আলুটো যদি ধুনীয়াকৈ কাটি ব্লকটো শ্বেপত উলিয়াই ল'ব পাৰি তেতিয়াহ'লে বাকীখিনি কাম তেনেই সহজ নিচিনা। এনেকুৱা ব্লক পেইণ্টিঙৰ কাম হওক বা ষ্টেঞ্চিল, মই যে আগৰ ভিডিঅ'ত দেখাইছোঁ ষ্টেঞ্চিল ফেব্ৰিক হওক, তলত কিন্তু মানে ছাৰ্ফেচটো অলপ ডাঠ হ'লে ভাল, মানে কাৰ্ডবৰ্ড হওক বা ডাইনিং টেবুলৰ ওপৰত তেনেকুৱাত কৰিলে ভাল। ফ্ৰেম লগাই ল'লেও মোৰ মতে আপোনালোকে কৰিবলৈ অসুবিধা পাব, কাৰণ দেখিছে মই প্ৰেছ কৰিবলগীয়া হৈছে, সেই প্ৰেছটো কৰিবলৈ মানে তলত এডোখৰ টান জেগা হ'লে ভাল। সেইকাৰণে ফ্ৰেম লগাই ল'লেও হয়তো আপোনালোকে কৰিবলৈ অসুবিধা পাব, সেইকাৰণে ডাঠ কাগজ লৈ লোৱাই ভাল। এতিয়া মোক দেখিছে মই এটা ৰেড কালাৰ লৈছোঁ, যিহেতুকে মই পিংক কালাৰৰ ফুলপাহ আঁকিলোঁ, চ' তাতকৈ অলপ ডাৰ্ক কালাৰ মোৰ ওচৰত ৰেডেই আছিলে, বেলেগ আৰু কালাৰ নাছিলে। চ' ৰেড কালাৰ দি মই অলপ আউটলাইন দিছোঁ, আউটলাইনটো দিলে ফুলপাহ আৰু অলপ ব্ৰাইট হয়, সেইটো কাৰণে মই আউটলাইন দিছোঁ ৰেড কালাৰ ফেব্ৰিক কালাৰেদি। এইটো এক্ৰিলিক কালাৰে হয়, মই 000 ব্ৰাছ এডাল আছিলে, একদম পাতলা ব্ৰাছ, 000 ব্ৰাছডাল দি আউটলাইন কৰিবলৈ বেছি ভাল, সেইটো কাৰণে 000 ব্ৰাছডাল দি মই এই ধৰণে আউটলাইন কৰি লৈছোঁ। এতিয়া মই এটা হোৱাইট কালাৰ লৈছোঁ আৰু অলপ ফুলটো এনহেন্স কৰিবৰ কাৰণে ছেম হেডাল ব্ৰাছেদিয়ে মই এই ধৰণে মাজত এটা এটা হোৱাইট কালাৰৰ ফুট দি দিছোঁ। ফুলপাহ দেখিবলৈ কিবা এটা মৰম লাগিছে, সেইটো কাৰণে মই আৰু অলপ উজ্জ্বল হ'বৰ কাৰণে হোৱাইট কালাৰৰ এনেকৈ এটা এটা ফুট দি দিছোঁ। চিম্পল ফুল এটাই লৈছোঁ মই, ব্লকটো চিম্পলেই বনাইছোঁ, ফুলকেইটাও সেইকাৰণে চিম্পল হৈছে, কিন্তু তথাপিতো মৰম লাগিছে, মই মানে ভালেই দেখিছোঁ, আপোনালোকে জনাব। বাকী এইফালে পাতটো বৰ্ডাৰ লাইনটোৰ কাৰণে আপোনালোকে য়েল্ল' কালাৰ ল'ব পাৰে বা বেলেগ কিবা ডাৰ্ক কালাৰ থাকিলে। মই ওচৰত এতিয়া গ'ল্ডেন কালাৰ আছিলে, মই গ'ল্ডেনটোত ভাল দেখিছোঁ, সেইটো কাৰণে গ'ল্ডেন কালাৰেদি মই পাতৰ আউটলাইনটো কৰি দিছোঁ আৰু পাতৰ যিটো মাজৰ হীৰা এডাল এডাল তেনেকেই গ'ল্ডেন কালাৰেদিয়ে দি দিছোঁ। এইটো মই পাৰ্ল মেটেলিক গ'ল্ডেন কালাৰটো লৈছোঁ। এই বস্তুটো মই যদি এখন প্লেইন বেডশ্বীটতো কৰোঁ এটা ছেট বনি যাব, দেখিবলৈ কিন্তু ভাল হ'ব, মানে কৰিলে ভাল হ'ব যেন মোৰ লাগিছে বেডশ্বীট এখনো যদি কৰোঁ, কিন্তু মোৰ কিনা হোৱা নাই। কিন্তু এক কালাৰৰ প্লেইন বেডশ্বীট পায় দোকানতো কিনিবলৈ। আৰু এই বস্তুটো আপোনালোকে কুৰ্তিত কৰিব পাৰে, টপত কৰিব পাৰে, মেখেলা চাদৰত কৰিব পাৰে, চবতে এনেকুৱা ধৰণৰ ব্লকটো আপোনালোকে বনাব পাৰে। বাকী ফাইনেল ফুল লুকটো মোৰ দুটা পিলো কাপোৰত এনেকুৱা আহিলে, কেনেকুৱা লাগিছে ক'বচোন আপোনালোকে। মই কিন্তু ভালেই দেখিছোঁ, আৰু কেনেকুৱা হৈছে আপোনালোকে তলত কমেণ্টছবোৰ জনাবলৈ নাপাহৰিব। আশা কৰোঁ আজিৰ ভিডিঅ'টো চাই ভাল পালে, আগলৈও এনেকুৱা ভিডিঅ' আনি থাকিম, তাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। বাই বাই।